আজি পুনৰ এটা ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। মই আজি আপোনালোকক সাকুলেণ্ট কোন মাহত কাটিং কৰিব লাগে তাকেই ক'ম, আৰু বিক্ৰীৰ বাবে অলপমান সাকুলেণ্ট লৈ আহিছোঁ, সেইখিনিও আপোনালোকক মই দেখুৱাম। ইয়াৰ আগতে মই ভিডিঅ' দিছিলোঁ সাকুলেণ্টৰ ওপৰত, আজি পুনৰবাৰ আপোনালোকক দিছোঁ। আৰু এইখিনি যিখিনি সাকুলেণ্ট দেখিছে এইখিনি মোৰ আজি 20 দিন হ'ল কাটিং কৰা, আৰু এতিয়া 20 দিনত কিমান শিপা ওলাইছে মই আপোনালোকক দেখুৱাম। 10 দিনতেই শিপা আহে কিন্তু খুব বেছি নাহে, সেইকাৰণে মই ভিডিঅ'টো তেতিয়া নকৰিলোঁ। এতিয়া আজি 20 দিন হৈছে আৰু 20 দিন হোৱাৰ পাছত আপোনালোকক মই এতিয়া দেখুৱাইছোঁ শিপা কিমান আহিছে সাকুলেণ্টবিলাকত। আৰু এই সাকুলেণ্ট কাটিঙৰ সময়ত যেতিয়া ৰোৱা হয় তেতিয়া আপোনালোকে পানী নিদিব, পানী দিলে সাকুলেণ্ট প্ৰায় গেলি যায়। আৰু কিয় গেলি যায়, তাত ফাংগাছ লাগে পানী পালে, সেইকাৰণে গেলি যায়। আৰু এতিয়া এইটো পুলিটো চাওকচোন, 20 দিনৰ পাছত কিমান শিপা ওলায় এটা সাকুলেণ্টত, খুব ধুনীয়া হৈছে, শিপাবোৰ খুব ধুনীয়াকৈ ওলাইছে। আৰু মাটিৰ লগত সম্পূৰ্ণ খামুচি লৈছিলে, মই হাতেৰে যেতিয়া টানিছিলোঁ তেতিয়া টানিব পৰা নাছিলোঁ, আৰু এতিয়া আকৌ পুনৰ ৰুই দিছোঁ। আৰু মাটিখিনি খুব ফচফচীয়া হ'ব লাগে, এতিয়া দেখিছে নহয় মই কেনেকৈ ডালটো এনেকৈ গুজি দিয়াৰ লগে লগে সোমাই গৈছে, তেনেকুৱা হ'ব লাগিব। আৰু আপোনালোকক যদি সাকুলেণ্টৰ মাটি কেনেকৈ বনায়, কি কি মিক্স কৰোঁ, সেইখিনি যদি আপোনালোকক ছইল মিক্সাৰটো দেখুৱাব লাগে তেতিয়াহ'লে মোক কমেণ্ট কৰি ক'বচোন, তেতিয়া মোৰ আৰু ভাল লাগিব ভিডিঅ' এটা আকৌ আগবঢ়াবলৈ আপোনালোকলৈ। ইয়াৰ নেক্সট ভিডিঅ'টোৱে মই আপোনালোকক সাকুলেণ্টত কেনেকৈ সাকুলেণ্ট ৰুবৰ বাবে যিখিনি মাটি বনাব লাগে সেই মাটিখিনি দেখুৱাম বুলি ভাবিছোঁ। আৰু আপোনালোকে কমেণ্ট কৰিলে মোৰ আৰু মনটো ভাল লাগিব, গতিকে আপোনালোকে কমেণ্ট কৰিব দেই কোনে কোনে বিচাৰিছে সাকুলেণ্টৰ মাটিৰ ওপৰত এটা ভিডিঅ' দিয়াটো। আৰু এই সাকুলেণ্ট আমি কাটিং কৰাৰ মাহ হৈছে মাৰ্চ, ফেব্ৰুৱাৰী 15 তাৰিখৰ পৰা আৰম্ভ কৰিব জুনলৈকে। জুলাইটো কাটিব পাৰে কিন্তু জুলাইত বহুত বেছি মৰিব, কাৰণ এতিয়া সেমেকা বতৰ আৰু এই সেমেকা বতৰত কাটিং কৰিলে মৰি যায় সোনকালে, মানে ফাংগাছ লাগে কাৰণে গুৰিবোৰ গেলি গেলি যায়, পাতবোৰ উপচি যায়। আৰু এই ইয়াত হালধীয়াকৈ অলপমান দেখিছে নহয় পাতটো, এই হালধীয়া হৈ যোৱাৰ কাৰণটো হৈছে ৰোৱাৰ সময়ত এইকেইটাত, মই মানে ক'ব নোৱাৰোঁ, তেতিয়াই ইয়াত কাম কৰা ছোৱালীজনীয়ে পানী দি দিলে আৰু পানী দিয়াৰ কাৰণে সেইটো অকণমান হালধীয়া পৰি গৈছিলে। গতিকেলৈ আপোনালোকে যেতিয়া কাটিং কৰি ৰুব তেতিয়া পানী নিদিব, 20 দিনৰ পাছত বা 15 দিনৰ পাছত তেনেকৈ পানী দিব আৰু তাতে গুৰিত দিব। আৰু এইখিনি সাকুলেণ্টত মই আজিহে পানী দিছোঁ ইয়াৰ 20 দিন হোৱাৰ পাছত। আৰু পাতত অলপমান পানী পৰিলে, কিন্তু পাতত পানী পৰিব নালাগে, অকল গুৰিতহে দিব লাগে, তেতিয়া আৰু কেতিয়াও সাকুলেণ্টবোৰ গেলি নাযায় বা ইয়াত ফাংগাছ নালাগে। আৰু এতিয়া মই আপোনালোকক বিক্ৰীৰ বাবে কোনখিনি সাকুলেণ্ট ৰাখিছোঁ সেইখিনি দেখুৱাম। এইটো এটা এজেবেৰিয়া ভেৰাইটিয়ে হয়, ইয়াৰ দামটো হৈছে 100, আৰু এইটো খুব সহজে হয়। এইটো মই অনাৰ পৰা আজিলৈকে এটাও মৰা নাই, যিমান কাটিং কৰিছোঁ চবতে ছাকচেছে হৈছোঁ। আৰু অৱশ্যে ইয়াৰ মাটিটো বনাওঁতেও অলপমান তাতে যাতে গেলি নাযায় গুৰি, তাৰ বাবে আমি ফাংগিচাইডটো মিলাব লাগে। এইটো এলোকেচিয়া নহয়, এইটো কালাঞ্চুৰ ভেৰাইটি, এইটো কালাঞ্চুৰ ভেৰাইটি হয়, এইটো খুব ধুনীয়া হৈ যায় উইণ্টাৰত, ইয়াৰ কালাৰটো আৰু এনহেন্স হয়, সেইটো 50 ৰুপিছতে আপোনালোকে পাব। প্ৰথমতে কাটিং কৰাকেইদিন আপোনালোকে অলপমান ছাঁহত ৰাখিব আৰু যাতে পানী নাপায় তেনেকুৱা জেগাত থ'ব। আৰু যেতিয়া ইয়াৰ শিপা ওলাব, ধৰক আজি 20 দিন হ'ল, এই 20 দিনৰ পাছত আপোনালোকে বা 15 দিনৰ পাছত আপোনালোকে এইখিনি ৰ'দ পৰা ঠাইত থ'ব লাগিব। এইটো এটা আগতে দেখুওৱা নিচিনাই ইছেবেৰিয়া ভেৰাইটি, এইটো অলপমান বহুত দিনৰ হয়, ইয়াৰ গুৰিটো শকত, এইটো 150 আৰু এইটো 50 ৰুপিজ, মানে সৰুৰ চাইজ ডাঙৰ চাইজ তেনেকুৱা লৈ আছে। এইটো ইছেবেৰিয়া এটা ভেৰাইটি, এইটো 100, এইটো 100 ৰুপিছতে মই আপোনালোকক দিব পাৰিম। মই স্ক্ৰীনত ফোন নাম্বাৰটো দিম, আপোনালোকে যিসকলে ল'ব বিচাৰিছে সাকুলেণ্ট মোৰ লগত কণ্টেক্ট কৰিব, হোৱাটছএপ কৰিলে বেছি ভাল হয়, কেতিয়াবা ফোন কৰিলে ৰিচিভ কৰা নহয়। এইটো হৈছে 50 ৰুপিজ, এইটো 100, এইটো অকণমান গ্ৰ'থটো খুব শ্ল', গতিকে সেইকাৰণে 100 ল'ব লাগিব, আৰু এইটো 50,
তেনেধৰণেৰে গোটেইখিনি মই আপোনালোকক দেখুৱাইছোঁ। এইটো 50 rupees আৰু এই হাৱাৰ্থিয়াটো এইটো 150। এইটো খুব সহজতে হয়, আপোনালোকে কাটি ৰুই দিলে এইটো হয় নমৰে, খালি পানীটোৰ ওপৰতে কথা আৰু ছইল মিক্সাৰটোৰ ওপৰত কথা। ইয়াত 3টা কাটিং ৰোৱা হৈছিল, ইয়াতে 3টা ডাল আছে এতিয়া, এইবিলাক 120 দিব পাৰিম। আৰু কিছু এইটো অকণমান ডাঙৰ চাইজৰ, এইটো 150। এইটো বহুত হাৰ্ডি প্লেণ্ট হয়, এইটো সহজে নমৰে। এইটো 150 হাৱাৰ্থিয়া ডাঙৰ চাইজ। আৰু এই হাৱাৰ্থিয়াটো মই অনাৰ পৰাই দেখিছোঁ বহুত পুলি হয়, এইটো এবাৰ ল'লেই আৰু ইয়াৰ পৰা পুলি ওলাইয়ে থাকিব, আপোনালোকে চিন্তা কৰিব নালাগে। এইটো 50 rupees এজোৰীয়া, আৰু এইটো এটা হাৱাৰ্থিয়া বেলেগ ধৰণৰ, এইটো 150। খুব হাৰ্ড হয় সেইটো হাৱাৰ্থিয়া। আৰু এইটো ইচেভেৰিয়াৰ এটা ভেৰাইটি মই দেখাইছিলোঁ, এইবিলাক 50। এই ট্ৰেখনত মানে যিখিনি দেখাই আছোঁ মই বৰ্তমান, এইখিনি গোটেইখিনি 50 rupees, এইখিনি গোটেইখিনি 50। আৰু মই স্ক্ৰীণত লিখি দিয়া নাই নাম্বাৰবিলাক, কৈ দিছোঁ, আপোনালোকে মনত থ'ব, নহ'লে আকৌ ৰিৱাইণ্ড কৰি চাব। এইবিলাক 50, ইয়াত দেখা গোটেইখিনিয়ে 50। আৰু ছাকুলেণ্ট কেনেকৈ এতিয়া কাটিং কৰিব লাগে, কোন মাহৰ পৰা কাটিং কৰিব লাগে মই আপোনালোকক গোটেইখিনি ক'লোৱেই, গতিকে ছাকুলেণ্ট লৈ মৰিব বুলি ভয় নকৰিব, মই যেনেধৰণে কৈছোঁ আপোনালোকে তেনেধৰণে কৰকচোন। এইবিলাক 50, মই প্ৰথমটো দাঙিছিলোঁ সেইটো 50, এইটোহে মই ক'লোঁ আগতে 100 এইটোৰ দামটো। আৰু এইকেইটা ক্ৰিপটেণ্টাছ বেবি পিংক কালাৰ, এইটো 50 rupees, ইয়াৰ ডাঙৰ ভেৰাইটিও আছে, সেইটো মই আপোনালোকক দেখুৱাম। এইটো ক'লোৱেই 50 rupees। আৰু এইটো হাৱাৰ্থিয়া, এইটো খুব টান বস্তুটো, মানে ইয়াৰ পাতবিলাক খুব গ্লেজিং এটা আহে, এইটো 100 দিম। এইটো 100, এইটো কিবা মকৰাজনীৰ নিচিনা হৈ যায়, এইটো ক্ৰিপটেণ্টাছ, এইটো খুব ভাল লাগে, এইটো 100। আৰু মই লিখি নিদিয়াৰ কাৰণে আপোনালোকৰ যদি অসুবিধা হৈছে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব, মই নেক্সট ভিডিঅ' দিলে লিখি দিম। এইটো 100 rupees, এইটো ভাল লাগে, এইটো খুব ধুনীয়া এটা কালাৰ আহে, ছাইডবিলাক কফি কালাৰ হৈ যায়, এইটো 100। কিছুমান ৰেয়াৰ ভেৰাইটি আছে, সেইবিলাক অলপমান দাম, আৰু যিখিনি মোৰ লগত আছে এইখিনি ইমান ৰেয়াৰ নহয়, এইখিনি কমন ভেৰাইটিয়ে হয়। এইটো চাইজত আপোনালোকে যদি লয়, মই 120 ল'ব লাগিব, ইয়াৰ চাইজটো ভালেমান ডাঙৰ, এইটো 150, এইটো অকণমান গ্ৰ'থটো শ্ল' সেইকাৰণে 150 ল'ব লগা হৈছে। আৰু এইটো হাৱাৰ্থিয়া মই আপোনালোকক দেখালোঁৱেই, এইবিলাক 150 পাব, আৰু এইটো 100 rupees, এইটো হাৱাৰ্থিয়া অলপ সৰু চাইজৰ 100 rupees। এইটো ক'লোৱেই চাগে আপোনালোকক, এইটো 3টা ইয়াত ডাল কাটিং কৰা আছে, সেইটো আপোনাৰ 3টা ডাল থকাটো 100 পাব। আৰু যদি আপোনালোকে প্ৰত্যেকটো ভেৰাইটিয়ে লয়, তাৰপৰা মই অকণমান চাই দিব পাৰিম, অকণমান লেছ কৰি দিব পাৰিম। গতিকে যিসকলে মোৰ পৰা ছাকুলেণ্ট ল'ম বুলি ভাবিছে, তেখেতসকলে স্ক্ৰীণত দিয়া নাম্বাৰটো হোৱাটছএপ কৰিলেই পাব। আজিলৈ আহিছোঁ, পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম।